নমস্কাৰ মই কল্পিতা আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এটা উইনচিম। আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পায় তেতিয়াহ'লে লাইক আৰু কমেণ্ট এটা কৰি দিব, আৰু আপুনি যদি মোৰ চেনেল প্ৰথমবাৰ চাই আছে তেতিয়াহ'লে ছাবস্ক্রাইব কৰি দিব। ঠিক আছে, এতিয়া যাওঁ বলক চাওঁ মই কেনেকৈ বনালোঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, মই লৈছোঁ পুট্টি পাউডাৰ আৰু পুট্টি পাউডাৰখিনিত অলপ অলপকৈ পানী মিক্স কৰি আৰু পাউডাৰ অলপ অলপ দি এটা মই লডা বনাই ল'লোঁ। আটাৰ যেনেকৈ লডা হয় তেনেকৈ এতিয়া মই এইটো বেলিম আৰু বেলিবৰ কাৰণে প্ৰথমতে মই ছটিয়াই ল'লোঁ অলপমান পাউডাৰ আৰু লাহেকৈ মই বেলিম আৰু বেলাৰ সময়ত খুব বেছি পাতল নকৰোঁ। এতিয়া মই এখন ঢাকন লৈছোঁ আৰু ঢাকনখনৰ সহায়ত মই এইধৰণে কাটি পেলাই বাকী এক্সট্ৰা পাৰ্টখিনি মই উলিয়াই দিছোঁ। এই কেঁচা হৈ থকাৰ সময়তে মই ইয়াতে এটা ফুটাও কৰি লৈছোঁ। এতিয়া চাওক, এইটো এটা মই গোল বনাইছোঁ গোল। তাৰপিছতে এই গোলটো মই কেনেকৈ হেৰি কৰিম, ৰোল কৰিম চাওক। এই ব্ৰাছ এডাল লৈছোঁ আৰু ব্ৰাছডালৰ সহায়ত মই এইধৰণে অলপ অলপকৈ ছাইডটো মিহি হ'বৰ কাৰণে এনেকৈ মিলাই দিছোঁ। এইধৰণে বনাই পেলাই মই ইয়াতে থৈ দিলোঁ আৰু শুকাবলৈ দিলোঁ। আৰু এইখিনি শুকাওঁতে মই কোনো ৰ'দত দি পেলাই শুকোৱা নাই, এনেকৈ ৰুমৰ ভিতৰত থৈ পেলাই মই শুকাবলৈ দিছোঁ। আৰু শুকোৱাৰ পিছত মই এইখিনিত কালাৰ কৰিছোঁ। প্ৰথমতে মই এটা বেছ কোট কৰি লৈছোঁ, হোৱাইট কালাৰ কৰি লৈছোঁ, আৰু তাৰপিছতে মই ইয়াত বেলেগ বেলেগ কালাৰ কৰি যাম। এই চব মই বেলেগ বেলেগ শ্বেপ দিছোঁ, হাৰ্ট, অভেল শ্বেপ, চাৰ্কেল শ্বেপ, বেলেগ বেলেগ ধৰণৰ শ্বেপ দিছোঁ। হাৰ্ট শ্বেপটোত মই ৰেড কালাৰ, ক্ৰিমচন কালাৰ কৰিছোঁ। এইখিনি কালাৰ কৰাৰ টাইমত মই কোনো ধৰণৰ ইয়াত পানী দিয়া নাছিলোঁ, ডাইৰেক্ট মই কালাৰটোৱে কৰিছোঁ আৰু ইয়াত মই এটা কোটে কৰিছোঁ কালাৰ। আৰু এই অভেল শ্বেপটোত চাওকচোন অকণমান য়েল্লো কালাৰ মিক্স কৰি দিলোঁ, সেইকাৰণে অকণমান এইটো কমলা ৰঙৰ নিচিনা লাগিছে। দুটা কালাৰ একেলগে মিক্স কৰি কৰিছোঁ। আৰু নেক্সট আৰু এটা চাৰ্কেল শ্বেপত অকণমান মই ব্লু মিক্স কৰি দিছোঁ, সেইটো কাৰণে ইয়াত য়েল্লো আৰু ব্লু মিলি পেলাই এইটো এটা গ্ৰীণ কালাৰ নিচিনা হৈ গৈছে। এতিয়া চাওক ফ্ৰেণ্ডছ, এটা ছাইডৰ মই কালাৰখিনি ভালদৰে শুকাই ল'বলৈ দিলোঁ। তাৰপিছতে মই ইয়াৰ বেক ছাইডে কালাৰ কৰিছোঁ আৰু বেক ছাইডে কিন্তু মই একেটা কালাৰে দিয়া নাই, ইয়াত মই বেলেগ কালাৰ দিছোঁ। আৰু এইখিনি কৰি থকাৰ সময়ত ফ্ৰেণ্ডছ মই ইয়াত একদম একেখিনি জেগাতে ৰাখিছোঁ, একদম লৰচৰ কৰা নাই। লৰচৰ কৰিলে ক্ৰেক আহি যাব পাৰে সেইকাৰণে। আৰু এতিয়া মই লৈছোঁ এডাল ঊল আৰু ঊলডাল মই ডাবল কৰি লৈছোঁ। আৰু মই এইডাল লৈছোঁ চাওক, এডাল এম্ব্ৰইডাৰী কৰা যিডাল ফ্ৰেম থাকে, এডাল প্লাষ্টিক ফ্ৰেম আছিলে, মই সেই ফ্ৰেমডালকে ব্যৱহাৰ কৰিছোঁ। এইধৰণে ফ্ৰেণ্ডছ চাওক, মই পাকটো দি এই ঊলখিনি বান্ধি গ'লোঁ। ঊলডাল মই ডাবল কৰি পেলাই লৈছিলোঁ আৰু এইধৰণে অকণমান লাহেকৈ টানি দিলেই হ'ল। টানি পেলাই এই দুটা মোৰ অকণমান চপাই দিলেই হৈ গ'ল, ধুনীয়াকৈ ঊলখিনি লাগি যাব। এইধৰণে আকৌ এবাৰ মই দেখুৱাই দিছোঁ চব, ওপৰত থৈ পেলাই ভিতৰৰ ফালেদি নি পেলাই ওপৰৰ ফালে আকৌ টানি দিলেই হ'ল, ধুনীয়াকৈ এটা গাঁঠি নিচিনা লাগি যায়, কোনো খোলা চান্সো নাথাকে। এইধৰণে মই গোটেই ফ্ৰেমডালত মই পাঁচডালকৈ ঊলৰ সূতা বান্ধি ল'লোঁ। আৰু এইটো চাওক, ইয়াৰ কমপ্লিট হেৰিটো এইধৰণে মই লগাই লৈছোঁ। ইয়াত চাৰিডাল দেখিছে আৰু মই লগাই লৈছিলোঁ। এতিয়া চাওক ফ্ৰেণ্ড, যিবিলাক বল আৰু বেলেগ বেলেগ শ্বেপত মই বনাই বনাই থৈ দিছিলোঁ সেইবিলাক এই তলফালে মই জইন কৰি দিম। আৰু এয়া চাওক, এইধৰণে মই ব্ৰাছ এডালৰ সহায়ত অলপমান চেপ পেলাই সুমিয়াই দিলোঁ। আৰু ইয়াত মই অল্টাৰনেট কালাৰ লৈছিলোঁ, যেনেকৈ ব্লুৰ লগত য়েল্ল'টো দিছোঁ আৰু বেলেগ বেলেগ কালাৰ মিক্স কৰিছোঁ। এতিয়া য়েল্ল'টোৰ লগত মই কৰিছোঁ ৰেড। এইধৰণে এতিয়া চাওক ফ্ৰেণ্ডছ, মই ইয়াতে ব্যৱহাৰ কৰিছোঁ এই ধৰণৰ ঝুমকা। এইটো অলপমান ডাঙৰ শ্বেপৰে হয় আৰু ইয়াতকৈও অলপমান ডাঙৰ শ্বেপৰ ঝুমকাও পায়। এইটো নাজানো কিমান দিন কেনেকুৱা ভালে থাকে নে নাথাকে। এইটো এটা 10 rupees নে 5 rupees মানকৈ লৈছিলে নেকি, মই একজেক্ট প্ৰাইচটো ইয়াৰ পাহৰিছোঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, এই ঝুমকাটোৰ পিছফালে এটা সৰু ফুটা আছে আৰু সেই ফুটাটোৱেদিয়ে মই এই ঊলৰ সূতাডাল পাৰ কৰি দিলোঁ। আৰু ইয়াতে মই লগাই দিম এটা গাঁঠি। ইয়াত মই দুটা গাঁঠি মাৰিছিলোঁ টাইট হৈ থাকিবৰ কাৰণে ভালকৈ। আৰু ইয়াতে মই টোটেল লগাইছিলোঁ 4টা ঝুমকা। চাওক ফ্ৰেণ্ডছ, এতিয়া এই ঝুমকাটো লগাই দিলোঁ, ইয়াৰ লুকটো কেনেকুৱা হৈছে, ভাল লাগিছে নহয় জানো বাৰু। আৰু ইয়াৰ যিটো ছাউণ্ড হয় ন, ছাউণ্ডটো বিৰাটেই ভাল লাগিছে, এটা ঝুমকাৰ ছাউণ্ড এটা আহিছে। আৰু এইটো চাওক, এই গ্ৰীণটোত মই লগাই দিম এটা বেলেগ হেৰি, কি লগাওঁ চাওকচোন। এইটো ৰেড কালাৰটো ইয়াত লগাই দিছোঁ, যিটো অভেলত
অভেল শেপত মই হেৰি কৰিছিলোঁ সেইটো মই ইয়াত লগাই দিছোঁ। আৰু চক ফ্ৰেণ্ডছ, কিছুমানত মই এনেকৈ দুডালমানত মই এই ধৰণে বগা বগা মণিও দি দিছিলোঁ এই ধৰণে চক। আৰু তাৰপিছতে মই এই ব্লু কালাৰটো ইয়াত মিলাই দিছোঁ। আৰু এইটো হৈছে ফ্ৰেণ্ডছ চক মোৰ ফাইনেল লুক উইনচিমৰ। আপোনালোকৰ কেনেকুৱা লাগিলে জনাব, আৰু যদি ভাল লাগিছে তেতিয়াহ'লে লাইক আৰু কমেণ্ট এটা কৰি দিব। আপুনি যদি প্ৰথমবাৰ চাই আছে ফ্ৰেণ্ড তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এতিয়া চাওক ইয়াৰ ৰ'দৰ পোহৰ কিমান জিলিকিছে, মই এইটো ৰাতিপুৱাৰ সময়ত দেখুৱাইছোঁ। ঠিক আছে ফ্ৰেণ্ডছ, আজিলৈ ইমানতে সামৰিছোঁ। অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ' নতুন কাম লৈ আহিম। তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকক, সুস্থ থাকক। নমস্কাৰ।